মই ঋতুমণি আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল নামনি অসমলৈ। আৰু আজি গমে পাইছে চাগে মই এয়া কি বনাই আছোঁ দেখি পেলাই। এয়া চাওক চিকেনৰ স্কিন, আৰু এইটো মই গৰম পানীত ভালদৰে ধুই পেলাই লৈছোঁ চাফা কৰি। তাৰপিছত মই অকণমান জ্বলাই লৈছোঁ এনেকৈ, যাতে সৰু সৰু পাখিবোৰ জ্বলি যায় গুচি পেলাই। আৰু এয়া চাওক, এয়া মই ধুনীয়াকৈ ধুই পেলাই লৈ লৈছোঁ, জ্বলাই লৈছিলোঁ। তাৰপিছত এয়া কি ধুনীয়াকৈ চাফ হৈ গৈছে। আৰু এতিয়া মই কেৰাহীটো পাতি দিছোঁ, আৰু তাত অকণমান তেল দিছোঁ, বেছিকৈ দিয়া নাই, কাৰণ চিকেনৰ যিটো স্কিন হয় তাৰ পৰা বহুত তেল ওলায়, গমেই পায় আপোনালোকে। আৰু এতিয়া দেখিব মই কেনেকৈ বনাই আছোঁ। আৰু মই আজি অকণমান স্পাইচি বনাম, গতিকে সেয়া চাওক মোৰ তেলখিনি গৰম হৈছে, গতিকে মই ইয়াত দি দিছোঁ পিঁয়াজ এটা লৈ লৈছোঁ মই সৰু সৰুকৈ কাটি পেলাই। আৰু এইখিনি মই ইমান বেছি ফ্ৰাই নকৰোঁ, অকণমান ফ্ৰাই কৰিম, অকণমান বইল হোৱাকৈ। আৰু লগতে এয়া যদি আপোনালোকে কেতিয়াও খোৱা নাই এনেকৈ বনাই খাব, খুবেই ভাল লাগে। আৰু যিসকলে খায় সিহঁতে জানে চাগে কিমান টেষ্টি হয় চিকেনৰ যিটো স্কিনৰ মানে ৰেচিপি, মানে ফ্ৰাইটো। আৰু ইয়াত দি দিছোঁ মই হালধি, আগৰ দৰেই আগতে হালধি দি দিওঁ, আৰু মই নিমখো দি দিছোঁ আগতীয়াকৈ। আৰু ইয়াত দি দিলোঁ মই চিকেনখিনি, মানে চিকেনৰ যিটো স্কিন সেইটো দি দিছোঁ। আৰু এইখিনি দি পেলাই মই অকণমান সময় লৰাই দিছোঁ। লৰাই দি পেলাই ইয়াতে মই এতিয়া এড কৰিম টমেটো মই এটাই লৈছোঁ, বেছিকৈ লোৱা নাই, কাৰণ চিকেনৰ যিখিনি মোৰ স্কিন সেইখিনি মোৰ বেছি নহয়, 250 গ্ৰামমান হ'ব, গতিকে মই এটাই দি দিছোঁ টমেটো। আৰু চাওক এইখিনি ধুনীয়াকৈ লৰাই দিছোঁ, এনেকৈ লৰাই অকণমান সময় ফ্ৰাই কৰিব লাগিব। আৰু তাৰপিছত মই এয়া 2-3 মিনিটৰ কাৰণে এনেকৈ ঢাকি দিছোঁ। আৰু এতিয়া চাই লওঁ, এয়া চাওক কিমান তেল মানে ওলাইছে, যিটো চিকেনৰ মানে স্কিনৰ পৰা খুবেই তেল ওলাইছে। আৰু এতিয়া চাওক এয়া, আৰু আমাৰ টমেটোখিনিও ধুনীয়াকৈ বইল হৈছে। এতিয়া মই ইয়াত দি দিছোঁ আদা নহৰু, এইখিনি মই পেষ্ট কৰি লৈ লৈছিলোঁ, আৰু মই এইখিনি পিছত দি দিছোঁ, কাৰণ মই তেল বেছিকৈ দিয়া নাছিলোঁ যিহেতু, সেইটো কাৰণে, কাৰণ মছলাখিনি তেল কম দিলে ভাজিবলৈ ভাল নহয়, সেইটো কাৰণে। আৰু এতিয়া মই ইয়াতে দিলোঁ চিকেন মছলা দিছোঁ মই 1 চামুচ, আৰু এয়া দিছোঁ মই ধনিয়া পাউডাৰ 1 চামুচ, জিৰা পাউডাৰ দি দিছোঁ মই 1 চামুচ। আৰু এইখিনি দি পেলাই মই ধুনীয়াকৈ লৰাই দিছোঁ এই ধৰণে, এয়া চাওক। আৰু এনেকৈ ভালকৈ লৰাই দিব। দেখিছে নহয় এনেকৈ, আৰু খুব লৰাব লাগে এইখিনি সময়ত, কাৰণ এইখিনি মই যিহেতু মই আদা নহৰু পেষ্ট দি দিছোঁ সেইটো কাৰণে। আৰু এয়া মই গ্ৰীণ চিলি দি দিছোঁ, আৰু এইখিনি মই পাতলকৈ কাটি লৈ লৈছোঁ। আৰু জলকীয়াখিনি মই তেতিয়ালৈকে ফ্ৰাই কৰিম যেতিয়ালৈকে জলকীয়াটো ফ্ৰাই নহয়, তেতিয়ালৈকে ভাজিব লাগিব। আৰু জলকীয়াখিনি যেতিয়ালৈকে ভাজা হৈ যাব, বইল হ'ব, তেতিয়ালৈকে আমাৰ চিকেনখিনিও হৈ যাব, কাৰণ চিকেনৰ যিটো স্কিন এইটো টাইম নালাগে ভাজোঁতে। এয়া চাওক ইমান ধুনীয়া কালাৰ আহিছে, আৰু খাবলৈও খুবেই টেষ্টি হয়। যিসকলে খায় সিহঁতেতো জানেই, তাৰপিছতো এনেকৈ বনাই খাব। আৰু এনেও চিম্পুলকৈ বনাই খালেও ভাল লাগে, কিন্তু এয়া মছলা দি পেলাই স্পাইচি কৰি পেলাই যিটো খাওঁ সেইটো খুবেই টেষ্টি হয়। আৰু একেবাৰে চিকেনৰ আগত চিকেনৰ স্কিনৰ যিটো বনাইছোঁ এয়া ফেইল আৰু। গতিকে মোৰ চিকেনখিনি আজি এনেকৈয়ে থাকিব যেন পাইছোঁ, কাৰণ চিকেনো বনাইছোঁ যিহেতু, আৰু সকলোৱে খাই ভাল পায়, আৰু সঁচাকৈ খুব টেষ্টি হয়। আপোনালোকে এনেকৈ বনাই খাওক, আৰু বেছি টাইম নালাগে, মোৰ অকল চাফা কৰোঁতে অকণমান সময় লাগিছে। এয়া চাওক মই ছাৰ্ভ কৰিলোঁৱে, এতিয়া দেখিছে নহয় কিমান ধুনীয়া, একদম দেখিবলৈ ডিলিচিয়াছ হৈছে। আৰু লগতে চিকেনো বনাইছিলোঁ, এয়া লৈ লৈছোঁ। আৰু আজি চিকেন কোনেও নাখায়, অকল গ্ৰেভিয়ে খাব, খালে গম পোৱা গৈছে। বাৰু ঠিক আছে তেতিয়াহ'লে, মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ। আৰু লগতে যিসকল মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। থেংক ইউ।